মাকৰ গাখীৰক আন সম্পূৰকসমূহৰ সৈতে তুলনা কৰা এই স্পোকেন টিউটৰিয়েলটোলৈ স্বাগতম। এই টিউটৰিয়েলটোত আমি শিকিম মাকৰ গাখীৰৰ সুবিধাসমূহ, ফৰ্মুলা আহাৰ আৰু জন্তুৰ গাখীৰৰ ক্ষতিকাৰক প্ৰভাৱসমূহ। স্তনৰ গাখীৰ হৈছে সম্পূৰ্ণ পুষ্টিৰ এটা তৰল উৎস। ইয়াত পানী, কাৰ্বহাইড্ৰেটছ, চৰ্বিসমূহ আৰু প্ৰটিনছ থাকে। ইয়াত লগতে বিভিন্ন ভিটামিনছ, খনিজ পদাৰ্থ, হৰম'নছ আৰু এনজাইমছ থাকে। এই গাখীৰে শিশুটোক বৃদ্ধিজনিত ফেক্টৰছ আৰু ইমিউন সুৰক্ষাজনিত ফেক্টৰছ দিয়ে। মাকৰ গাখীৰৰ উপাদানসমূহৰ বিষয়ে আন এটা টিউটৰিয়েলত আলোচনা কৰা হৈছে। অনুগ্ৰহ কৰি আমাৰ ৱেবছাইট চাব অধিক তথ্যৰ বাবে। আহক মাকৰ গাখীৰৰ বিষয়ে কিছু আমোদজনক কথা চাওঁ। মাক এগৰাকীৰ গাখীৰ বিশেষভাৱে উপযুক্ত হয় তেওঁৰ নিজৰ শিশুৰ বাবে। ইয়াৰ গঠন সদায় একে হৈ নাথাকে। ই ভিন্ন হয় বাঢ়ি অহা শিশুটোৰ সলনি হৈ থকা প্ৰয়োজনীয়তাৰ অনুসৰি। ই সলনি হয় প্ৰতিবাৰ খুৱাওঁতে, দিনৰ পৰা দিনলৈ আৰু মাহৰ পৰা মাহলৈ। গঠনটো সলনি হয় আনকি এবাৰ খুৱাই থকাৰ সময়তো। আহক ইয়াক বুজো উদাহৰণ এটাৰ সহায়ৰ সৈতে। খুৱাবলৈ আৰম্ভ কৰোঁতে মাকৰ গাখীৰত প্ৰটিন, শৰ্কৰা থাকে আৰু পনীয়া হয়। ই সহায় কৰে শিশুটোৰ পিয়াহক গুচাবলৈ। খুৱাবলৈ শেষ হোৱাৰ পাছত গাখীৰখিনি অলপ ডাঠ আৰু ক্ৰীমযুক্ত হয়। ইয়াত প্ৰচুৰকৈ থাকে ভাল চৰ্বিসমূহ, যিয়ে সহায় কৰে শিশুটোৰ ভোক গুচাবলৈ আৰু সন্তুষ্ট হয়। মাকৰ গাখীৰৰ পৰিমাণ লগতে সলনি হয় শিশুটোৰ বয়সৰ ওপৰত ভিত্তি কৰি। বহুতো মাকে শিশুটোক খুৱাবলৈ তেওঁলোকৰ গাখীৰৰ সলনি কিছু বিকল্পক বাছি লয়। উদাহৰণস্বৰূপে, ফৰ্মুলা আহাৰ বা জন্তুৰ গাখীৰ। এই টিউটৰিয়েলটোত আমি সিহঁতক তুলনা কৰিম মাকৰ স্তনৰ গাখীৰৰ সৈতে। প্ৰথমে আহক বুজো ফৰ্মুলা আহাৰ কি হয়। ফৰ্মুলা আহাৰ হৈছে কাৰখানাত প্ৰস্তুত কৰা শিশুসমূহৰ বাবে এটা খাদ্যৰ প্ৰডাক্ট। ই সাধাৰণতে আহে পাউডাৰ বা তৰল ফৰ্মত। সিহঁতক শিশুসমূহক খুওৱা হয় বটলছ, কাপছ বা চামুচৰ দ্বাৰা। ফৰ্মুলা আহাৰ গঠিত হয় ডিহাইড্ৰেট কৰা জন্তুৰ গাখীৰ, চয়া গাখীৰ আৰু শাক-পাচলিৰ তেলেৰে। ইমালচিফায়াৰ্ছ, কৃত্ৰিম শৰ্কৰা আৰু সংৰক্ষক লগতে দিয়া হয় ইয়াত। সকলো ফৰ্মুলা আহাৰ অতিশয় দামী হয়। মাকৰ গাখীৰৰ দৰে ইয়াৰ গঠন প্ৰতিটো শিশুৰ বাবে বেলেগ নহয়। এইটো হৈছে এটা বিশেষ প্ৰডাক্ট একেটা গঠনৰ সৈতে সকলো শিশুৰ বাবে। ফৰ্মুলা আহাৰত এন্টিবডিজ, জীৱিত কোষসমূহ আৰু ভাল বেক্টেৰিয়া নাথাকে। বহুতো এনজাইমছ নষ্ট হয় ফৰ্মুলা আহাৰক প্ৰচেছ কৰোঁতে। সেইবাবে সিহঁতৰ পৰা পুষ্টিকৰ পদাৰ্থসমূহৰ কম শোষণ হয়। ফৰ্মুলা আহাৰ খোৱা শিশুসমূহৰ অন্ত্ৰৰ গঠন বেলেগ হয় স্তনপান কৰোৱাতকৈ। ইয়াৰ বাবে শিশুটোৰ স্বাস্থ্যৰ ওপৰত দীঘলীয়া পৰিণতি পেলাব পাৰে। ফৰ্মুলা আহাৰে অন্ত্ৰত ভাল বেক্টেৰিয়াৰ বৃদ্ধিক কমায়। ই বেমাৰ সৃষ্টিকাৰী বেক্টেৰিয়াৰ বৃদ্ধিক সমৰ্থন কৰে। ই লগতে অকালপক্ষ শিশুসমূহত অন্ত্ৰজনিত সমস্যা হোৱাৰ বিপদক বৰ্ধিত কৰে। ইয়াৰ ফলত সেই শিশুসমূহৰ অন্ত্ৰজনিত কলাৰ ক্ষতি আৰু মৃত্যু হ'ব পাৰে। তেনে শিশুসমূহ সংকটজনক হয় কাৰণ তেওঁলোকৰ অন্ত্ৰজনিত কলাৰ মৃত্যু হয়। ফৰ্মুলা আহাৰ খোৱা শিশুসমূহৰ মাজে সময়ে পেটটো বেয়া লাগি থাকে। সিহঁতে সমস্যাৰ সন্মুখীন হয় যেনে পেটৰ গেছ হোৱা, পেট ফুলি উঠা আৰু ডায়েৰিয়া। ফৰ্মুলা আহাৰ খোৱা শিশুসমূহৰ মেদবহুলতাৰ সমস্যা বেছিকৈ হয়। মধুমেহ হোৱাৰ বিপদ আৰু উচ্চ ৰক্তচাপ হোৱা পাছত জীৱনত বেছি হয়। ফৰ্মুলা আহাৰ খোৱা এবছৰতকৈ কম বয়সৰ শিশুসমূহৰ হঠাতে মৃত্যু হোৱাৰ সম্ভাৱনা বেছি হয়।
বটলৰে আহাৰ খুওৱাৰ ফলত মুখৰে উশাহ লয় নাকৰ সলনি। এই সকলো কাৰণে শ্লিপ এপনিয়া হোৱাৰ বিপদক বৃদ্ধি কৰে। এইটো হৈছে এটা অৱস্থা য'ত শুই থাকোতে উশাহ নিশাহ লওঁতে অসুবিধা হয়। বটলৰে আহাৰ খুওৱাৰ ফলত হ'ব পাৰে দাঁত খাৰে ধৰা আৰু আগফালৰ দাঁত বেঁকা হোৱা। ফৰ্মুলা আহাৰ খোৱা শিশুসমূহৰ সংক্ৰমণ হোৱাৰ বিপদ বেছি হয়। উদাহৰণস্বৰূপে নিউমোনিয়া, ডায়েৰিয়া আৰু কাণৰ সংক্ৰমণ। তেওঁলোকৰ লগতে হাঁপানি আৰু উশাহ নিশাহত কষ্ট হ'ব পাৰে। ফৰ্মুলা আহাৰ খোৱা শিশুসমূহৰ ছালৰ এলাৰ্জি হোৱাৰ বিপদ বেছি হয়। ফৰ্মুলা আহাৰ সঠিককৈ বনাওঁতে কৰা অৱহেলাৰ ফলত অধিক ক্ষতি হয়। আহক ইয়াক এটা উদাহৰণৰ সৈতে বুজো। যদি পানীত অত্যাধিক পাউডাৰ গোলা হয়, ই শিশুসমূহত ডিহাইড্ৰেচন সৃষ্টি কৰে। ইয়াৰ কাৰণে লগতে শৰীৰৰ ছডিয়াম লেভেলছ বৃদ্ধি হ'ব পাৰে। ইয়াৰ ফলত শিশুটোৱে সংকেত দেখুৱাব পাৰে যেনে বিৰক্তি, আলস্যতা আৰু খজুৱতি। উচ্চ ছডিয়াম লেভেলছে লগতে শিশুটোৰ অকালপক্ষ কিডনীত এটা চাপ দিয়ে। আগতে উল্লেখ কৰাৰ দৰে ফৰ্মুলা আহাৰ দামী হয়। ইয়াক অৰ্থনৈতিকভাৱে ব্যৱহাৰ কৰিবলৈ মাকসকলে অধিক পানীত কম পাউডাৰ মিলাব পাৰে। কম পাউডাৰ ব্যৱহাৰ কৰা হয় শিশুসমূহ ভোকাতুৰ হৈ থাকিব আৰু তাৰ ফলত ওজন কমকৈ বাঢ়ে। স্বচ্ছতাক অটুট ৰাখিব লাগে প্ৰস্তুত কৰোঁতে আৰু ফৰ্মুলা আহাৰক জমা ৰাখোতে। ফৰ্মুলা আহাৰক গৰম আৰু চাফা পানীৰে প্ৰস্তুত কৰিব লাগে। যদি ঠাণ্ডা আৰু লেতেৰা পানীৰে প্ৰস্তুত কৰে, ইয়াৰ ফলত শিশুসমূহৰ সংক্ৰমণ হ'ব পাৰে। আহাৰ খুওৱা বটলক চাফা কৰিব লাগে আৰু মাজে সময়ে জীৱাণুমুক্ত কৰিব লাগে। যদি ইয়াক কমকৈ চাফা কৰা হয় বা লেতেৰা পানীৰে চাফা কৰা হয়, ইয়াৰ ফলত সংক্ৰমণ হ'ব পাৰে। এতিয়ালৈকে আমি ফৰ্মুলা আহাৰক আলোচনা কৰিলো। আহক এতিয়া জন্তুৰ গাখীৰৰ বিষয়ে কওঁ। গৰু, মহ, ছাগলী ইত্যাদিৰ গাখীৰক জন্তুৰ গাখীৰ বুলি কোৱা হয়। বহুতো লোকে ভাবে যে জন্তুৰ গাখীৰ এটা সম্পূৰক হ'ব পাৰে স্তনৰ গাখীৰৰ। তথাপি এইটো সঁচা নহয়। মই আপোনাক কাৰণটো ব্যাখ্যা কৰিম। পুষ্টিকৰ পদাৰ্থৰ গঠন মাকৰ গাখীৰ আৰু জন্তুৰ গাখীৰৰ ভিন্ন হয়। জন্তুৰ গাখীৰত কেচিন নামৰ এক প্ৰকাৰৰ প্ৰটিন উচ্চ পৰিমাণে থাকে। ই হৈছে 6 বা 7 গুণ অধিক মাকৰ গাখীৰৰ সৈতে তুলনা কৰিলে। জন্তুৰ গাখীৰত থকা এই উচ্চ কেচিন উপাদানে এক ডাঠ কঠিন দৈৰ সৃষ্টি কৰে। ডেকা শিশুসকলৰ বাবে এই কেচিনক হজম কৰাটো কঠিন হয়, য'ত মাকৰ গাখীৰত অধিক পৰিমাণে হুৱে প্ৰটিন থাকে। শিশুসকলৰ বাবে এই হুৱে প্ৰটিনক হজম কৰাটো সহজ হয় কেচিনৰ লগত তুলনা কৰিলে। শিশুসকলক গৰু গাখীৰ খোৱালে গাখীৰৰ প্ৰটিনছলৈ এটা এলাৰ্জি হোৱাৰ বিপদক বঢ়ায়। ই লগতে শিশুসকলত আইৰণৰ অভাৱত হোৱা এনিমিয়া কৰাব পাৰে। শিশুসকলত আইৰণৰ অভাৱৰ ফলত জ্ঞানভিত্তিক আৰু শাৰীৰিক বিকাশত বাধা আহে। জন্তুৰ গাখীৰ আৰু মাকৰ গাখীৰ দুয়োটাতে আইৰণ কমকৈ থাকে। কিন্তু মাকৰ গাখীৰত থকা আইৰণ সহজে শোষিত হয় জন্তুৰ গাখীৰতকৈ। মাকৰ গাখীৰত থকা আইৰণৰ 50% শোষিত হয়, য'ত জন্তুৰ গাখীৰত থকা আইৰণৰ মাত্ৰ 10%হে শোষিত হয়। কেতিয়াবা জন্তুৰ গাখীৰৰ প্ৰটিনছলৈ থকা এলাৰ্জিৰ ফলত মলত তেজ যাব পাৰে। ই শিশুসমূহত আইৰণৰ লেভেলছক অধিক বেয়া কৰি তোলে। জন্তুৰ গাখীৰত কম উপাদানত থাকে জিংক, নিয়াচিন, ভিটামিন এ, চি আৰু ই। ভাল চৰ্বিসমূহ জন্তুৰ গাখীৰত কমকৈ থাকে যি দৰকাৰ হয় মগজুৰ বিকাশত। সেইবাবে স্তনপান কৰোৱা শিশুসকলৰ উচ্চ আইকিউ থাকে ফৰ্মুলা আহাৰ বা জন্তুৰ গাখীৰ খোৱা শিশুসমূহতকৈ। জন্তুৰ গাখীৰত উচ্চ পৰিমাণে থাকে প্ৰটিন, ছডিয়াম আৰু পটাছিয়াম। ইয়াত লগতে থাকে উচ্চ লেভেলছৰ
ক্লৰাইড আৰু ফছফৰাছ। ই শিশুৰ অকালপক্ষ কিডনীত এটা চাপ দিব পাৰে। ইয়াৰ ফলত সিহঁতে ডিহাইড্ৰেচনত ভুগিব পাৰে। উচ্চ ফছফেটৰ কাৰণে শিশুসমূহ কেলছিয়ামৰ অভাৱত ভুগিব পাৰে। জন্তুৰ গাখীৰৰ আন ক্ষতিসমূহ ফৰ্মুলা গাখীৰৰ সৈতে একে হয়। উদাহৰণস্বৰূপে, সিহঁতত এন্টিবডিজ আৰু ভাল বেক্টেৰিয়া কমকৈ থাকে। গতিকে শিশুটোৰ বয়স এবছৰ নোহোৱালৈকে জন্তুৰ গাখীৰক ত্যাগ কৰা উচিত। জন্তুৰ আৰু ফৰ্মুলা গাখীৰৰ সৈতে তুলনা কৰিলে মাকৰ গাখীৰৰ পৰিৱেশজনিত লাভ আছে। জন্তুৰ আৰু ফৰ্মুলা গাখীৰত অন্তৰ্ভুক্ত হয় প্ৰচেছিং, পেকেজ কৰা আৰু পৰিবহণ। ই বৃদ্ধি কৰিব পাৰে খৰচক আৰু আৱৰ্জনাৰ উৎপাদনক। বহুতো উৎস আৰু সময়ৰো প্ৰয়োজন হয় ইয়াৰ প্ৰস্তুতকৰণত, য'ত মাকৰ গাখীৰত প্ৰয়োজন নহয় পেকেজ কৰাৰ বা পৰিবহণৰ। ই কোনো আৱৰ্জনা, ধোঁৱা বা হুলস্থুলৰ সৃষ্টি নকৰে। জন্তুৰ গাখীৰ আৰু ফৰ্মুলা গাখীৰ নষ্ট হোৱাৰ বিপদো থাকে। সিহঁত নষ্ট হ'ব পাৰে বেক্টেৰিয়াৰ দ্বাৰা দূষিত হোৱাৰ কাৰণে। য'ত মাকৰ গাখীৰ সদায় ফ্ৰেছ হৈ থাকে এটা গৰম তাপমাত্ৰাত। মাকৰ গাখীৰক আন গাখীৰসমূহৰে সলনি কৰিলে তেওঁৰ স্বাস্থ্যৰ ওপৰত বিৰূপ প্ৰভাৱ পৰে। স্তনপান নকৰোৱা মহিলাসকলৰ স্তন আৰু অভেৰিয়ান কেঞ্চাৰ হোৱাৰ বিপদ অধিক হয়। আন ৰোগসমূহ হোৱাৰ বিপদো লগতে অধিক হয়। উদাহৰণস্বৰূপে, মধুমেহ, উচ্চ ৰক্তচাপ আৰু হৃদযন্ত্ৰ ৰোগসমূহ। স্তনপান কৰোৱা মাকসকলৰ উন্নত জ্ঞান থাকে তেওঁলোকৰ পাছৰ বয়সতো। ফৰ্মুলা গাখীৰ খুওৱা মাকসকলে গৰ্ভধাৰণৰ ওজনক বেছিকৈ ধৰি ৰাখে। গতিকে তেওঁলোকৰ মেদবহুলতা হোৱাৰ বিপদ অধিক হয়। তেওঁলোক লগতে জীৱনত পাছত হাড়ৰ ৰোগসমূহ হোৱাৰ বিপদত থাকে। ইয়াৰ ফলত বিষ আৰু ফ্ৰেকচাৰ হ'ব পাৰে তপিনা আৰু আঁঠুত। তেওঁলোকৰ ক্ষেত্ৰত লগতে প্ৰসৱৰ পাছত বিষণ্ণতা দেখা যায়। মন কৰিব যে স্বতন্ত্ৰ স্তনপানে প্ৰাকৃতিক জন্ম নিয়ন্ত্ৰক হিচাপে কাম কৰে। জন্ম নিয়ন্ত্ৰণ অপ্ৰভাৱশালী হয় যদি মাকে স্বতন্ত্ৰভাৱে স্তনপান নকৰায়। সেইবাবে মাকে তেওঁৰ গাখীৰক আন গাখীৰসমূহৰ সৈতে সলাব নালাগে। ই দুটা গৰ্ভধাৰণৰ মাজৰ সময়ক কম কৰাৰ সম্ভাৱনাক বঢ়ায়। ইয়াৰ ফলত মাক আৰু শিশুটোৰ অপুষ্টিত ভোগাৰ বিপদ অধিক হয়। শেষত, মাকৰ গাখীৰৰ কোনো পাৰফেক্ট সম্পূৰক নাই। মাকৰ গাখীৰৰ সম্পূৰকসমূহৰ অত্যাধিক মাৰ্কেটিং আৰু প্ৰমোচন কৰা হয়। ইয়াৰ ফলত স্বতন্ত্ৰ স্তনপান কৰোৱা হ্ৰাস পায়। তথাপি মাকৰ গাখীৰ হৈছে শিশুসমূহৰ বাবে পুষ্টি পোৱাৰ একমাত্ৰ উৎকৃষ্ট উৎস। ই খাবলৈ সুৰক্ষিত হয় আৰু শিশুটোৰ সলনি হৈ থকা বিকাশজনিত প্ৰয়োজনীয়তাক পূৰায়। স্তনপান কৰোৱাৰ অনেক লাভ আছে শিশু আৰু মাক উভয়ৰে বাবে। সেইবাবে স্বতন্ত্ৰ স্তনপান কৰোৱা উচিত 6 মাহলৈকে। 6 মাহৰ পাছত পৰিপূৰক আহাৰক আৰম্ভ কৰিব লাগে স্তনপান কৰোৱাৰ সৈতে। স্তনপান কৰাই থাকিব লাগে অতি কমেও 2 বছৰ নোহোৱালৈকে। সঠিক স্তনপান কৰোৱাৰ কৌশলসমূহক আন টিউটৰিয়েলছত ব্যাখ্যা কৰা হৈছে। অনুগ্ৰহ কৰি সিহঁতক চাব ফলপ্ৰসূ স্তনপান কৰাবৰ বাবে। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি। সংযোগ কৰাৰ বাবে ধন্যবাদ।